এইবিধ বেঙেনা বাৰু আপোনালোকে চিনি পাইছেনে আমি ভেকুৰী বেঙেনা বুলি কওঁ আৰু বহুতে ইয়াক গোটাহী বেঙেনা বুলিও কয় মানে বহুত বেলেগ বেলেগ জেগাত ইয়াক বেলেগ বেলেগ নামেৰে জনা যায় ইয়াৰ আচলতে প্ৰকৃত নামটো কি হয় সেইটো নাজানো কিন্তু খাবলৈ ভাল পাওঁ কালি ধুনীয়াকৈ লৈ আহিছিলে সোণাৰীৰ দলঙৰ কিনাৰত নাগিনীয়ে বিকি আছিলে তাৰ পৰা লৈ আহিছে চল্লিছ টকাকৈ কেজি পাই পেলাই আমাৰ ইয়াত মানে এশ টকা আশী টকা এনেকুৱা কেজি হয় তাত যিহেতু চল্লিছ টকাকৈ বিক্ৰী কৰি আছিলে সেয়েহে এক কেজি লৈ আহিছে আৰু মই ভাবিলোঁ আজি সিয়াকৈ বনাওঁ এইফালে ধণ্টিক ক'লোঁ তুমি আলুকেইটা কাটি দিয়াচোন আৰু বেঙেনাকেইটা এইফালে ধুনীয়াকৈ কাটি আছে আগতেও মই ভেকুৰী বেঙেনাৰ ৰেচিপি দিছোঁ আপোনালোকক গাহৰি মাংসৰ লগত বনাইছিলোঁ গাহৰি মাংসৰ লগত খাবলৈও বহুত ভাল হয় মই গাহৰি মাংসৰ লগত বনালে মানে গোটা গোটাকেই দি দিওঁ আৰু এনেকৈ ভাজি খালে কাটি ল'ব লাগে বেলেগ চব্জিবোৰ আমি যেনেকৈ বনাওঁ তেনেকৈ বনালেই হ'ল আৰু বেলেগ মানে মেহনত বোলে ভেকুৰী বেঙেনা যে বেলেগকৈ বনাব লাগিব সেইটো কথা নহয় এতিয়া মই পিঁয়াজখিনি ৰঙা পৰাৰ লগে লগে বেঙেনা আৰু আলু কাটি থোৱাখিনি দি দিছোঁ আৰু এতিয়া ভালদৰে ভাজি ল'ব লাগিব এনেকৈ দেখিছে আৰু এতিয়া দি দিম ইয়াতে হালধি জিৰা পাউদাৰ ধনিয়া পাউদাৰ কি কি আছে আৰু ঘৰত সেয়াকে দি দিম আৰু নথকাখিনি নাই ৰেড চিলি পাউদাৰ এইবোৰ দিলে ভাল আছিলে কিন্তু মোৰ ওচৰত নাই সেয়েহে মই দিয়া নাই আপোনালোকে দিব পাৰে যি যি মছলা খায় আপোনালোকে চব দিব পাৰে আৰু সেইফালে নিমখ দি দিছোঁ আৰু এয়া আকৌ নহৰু আদা জলকীয়া জলকীয়া অকণমান সৰহকৈ দিছোঁ মানে জ্বলা হ'লে কাহে কি কৰিছোঁ জ্বলা হ'লে অলপ খাবলৈ ভাল লাগে ভাজি হ'লে মানে এয়া সেনেকৈ ভাজি আছোঁ তাৰপিছত এইখিনি আৰু এতিয়া কাম তেনেকৈ নায়েই অলপ অলপ পানী দি অলপ অলপকৈ এনেকৈ ভাজি দিছোঁ মই ভাবিছোঁ যে ইয়াক অকণমান মানে থপথপীয়াকেই খাম বুলি ভাবিছোঁ একেবাৰে শুকান ভাজি নকৰোঁ সেয়েহে পানী অকণমান ইয়াত কৰি অলপ সিজিবলৈ দিছোঁ এইফালে উতলি আহিছে আজি কিছু নহয় এইফালে আলু ভাঙি চাইছোঁ একদম ধুনীয়াকৈ সিজি গৈছে আৰু অলপ দেৰি ইয়াক মানে ঢাকন দি সিজাব লাগিব তেতিয়া মানে ধুনীয়াকৈ হ'বগৈ আৰু এয়া আলুকেইডোখৰ কিমান ধুনীয়াকৈ সিজিছে দেখিছেনে এতিয়া এয়া অকণমান মানে পানীখিনি শুকাবৰ কাৰণে অলপ দেৰি ৰাখিব লাগিব কম জুইত ৰাখিলে মানে টেষ্টটো বেছি হয় তেতিয়া মানে অলপ ভাপত সিজা নিচিনা হৈ যায় আৰু এইখিনি দেখিছে পানী শুকোৱাৰ পাছত ইমানখিনি হ'লগৈ আৰু এতিয়া ভাবিছোঁ মই এনেকেই কাঢ়ি দিওঁ হৈ গ'ল আৰু এইখিনি এয়া মই এতিয়া এই বাউল তাতে উলিয়াই লৈছোঁ ইয়াৰ কালাৰটো ইমান ধুনীয়া হোৱা নাই দেখিবলৈ কিন্তু খাবলৈ ভাল হয় বাৰু ইয়াত মই মৰাণ আদা দিছিলোঁ মৰাণ আদাৰ গোন্ধটো একদম মলমলাই আছে এতিয়া উলিয়াই দিলোঁ যে ইয়াতে ইমান ধুনীয়া এটা গোন্ধ মাৰি আছে নহয় খাওঁ খাওঁৱেই লাগিছে সেয়া দেখিছে